শূন্য ফলাফল দেখুৱা বিদ্যালয়ত হীৰক জয়ন্তীৰ প্ৰস্তুতি। কিন্তু হঠাৎ শিক্ষা বিভাগৰ নিৰ্দেশনাই লগালে হাহাকাৰ। শিক্ষক শিক্ষাৰ্থীৰ চকুত এতিয়া কেৱল চকুপানী। হীৰক জয়ন্তী বৰ্ষ উদযাপনৰ পূৰ্বেই তলা ওলমিব বিদ্যালয়খনত। 1948 চনতে স্থাপন হোৱা এইখন বকুৰ গাৰু মাধ্যমৰ গোহালকোণা হাইস্কুল বিগত বহু বছৰ ধৰি ভাল ফলাফল দেখাব পৰা নাছিল বিদ্যালয়খনে। শীঘ্ৰেই 75টা বছৰ অতিক্ৰম কৰিব বিদ্যালয়খনে। হীৰক জয়ন্তীৰ প্ৰস্তুতিও চলাইছিল বিদ্যালয়খনে, কিন্তু শূন্য ফলাফল দেখুৱাই অহাৰ বাবেই এতিয়া বিদ্যালয়খন বন্ধ কৰাৰ নিৰ্দেশনা আহিছে শিক্ষা বিভাগৰ পৰা। চাওক কেনেকৈ হুক হুকাই কান্দিছে শিক্ষাৰ্থীসকলে। বিদ্যালয়খনত আছে বৰ্তমান 52গৰাকী শিক্ষাৰ্থী, শিক্ষক শিক্ষয়িত্ৰী 5গৰাকী। ভালদৰে মন কৰক বিদ্যালয়খনৰ 75 বছৰীয়া এই বৃদ্ধ শিক্ষয়িত্ৰীগৰাকীলৈ। অৱসৰ গ্ৰহণ কৰি জিৰণি লোৱাৰ বিপৰীতে এতিয়া অসুস্থ দেহাৰেই শিক্ষাদান কৰিবলৈ আহে বিদ্যালয়ত। 2010 চনতে অৱসৰ লৈছিল শিক্ষয়িত্ৰীগৰাকীয়ে। বিদ্যালয়খনৰ দুৰৱস্থা সহ্য কৰিব নোৱাৰি স্বেচ্ছামূলকভাৱে পুনৰ সেৱা আগবঢ়াবলৈ বাধ্য শিক্ষয়িত্ৰী জুবেদা চাংমা। এতিয়া সকলো অঞ্চলবাসীৰ এটাই আহ্বান, অঞ্চলটোৰ একমাত্ৰ গাৰু মাধ্যমৰ বিদ্যালয়খন বন্ধ কৰি শিক্ষাৰ পোহৰৰ পৰা বঞ্চিত নকৰে যেন চৰকাৰে। হেৰুৱা গৰিমা ঘূৰাই আনিবলৈ সংকল্পবদ্ধ অঞ্চলৰ বৌদ্ধিক মহল, শিক্ষাৰ্থীসকলৰো আহ্বান, আমাক এবাৰ সুবিধা দিয়ক, আগন্তুক বৰ্ষত আমি সকলো সুখ্যাতিৰে উত্তীৰ্ণ হ'ম। এতিয়া আমাৰ ক্লাছটোত মানে 52 ষ্টুডেণ্ট আছে, আৰু আমি ট্ৰাই কৰি আছোঁ কি অহা বছৰটো আমি মেট্ৰিক পাছ কৰিবলৈ আমি ট্ৰাই কৰি আছোঁ। ৰিজাল্ট ভাল হ'বলৈ আমি ট্ৰাই কৰি আছোঁ ছাৰ। এণ্ড আই ৰিকুৱেষ্টিং নট টু ক্লছ দি স্কুল এণ্ড আই ৱান্ট দি স্কুল। বিদ্যালয়খন বন্ধ হোৱাৰ খবৰে এতিয়া শংকিত কৰি তুলিছে ছাত্ৰ ছাত্ৰী অভিভাৱকসকলক। বিদ্যালয়খনৰ অবিহনে ক'ত পঢ়িব তেওঁলোকে? অজ্ঞান আন্ধাৰত ডুবিব নেকি অঞ্চলটো? অঞ্চলবাসীৰ এটাই আহ্বান চৰকাৰলৈ, আমাক মাত্ৰ আৰু এবাৰ সুবিধা দিয়ক চৰকাৰে। মোৰ নাম জুবেদা চাংমা, মই গোৱালগোণা হাইস্কুলৰ ৰিটায়াৰ্ড হেডমিষ্ট্ৰেছ হয়। মোৰ ৰিটায়াৰমেণ্ট 2010 ডিচেম্বৰ 1 তাৰিখত হৈছে, আৰু মই ৰেষ্ট কৰি আছিলোঁ। তথাপি এই স্কুলখনৰ অৱস্থা দেখাবাই মিটিঙত আহি পেলাই মই এতিয়া আৰু ভলণ্টাৰী টিচাৰ হিচাপে কাম কৰিব লগা হ'ল। আমাৰ ডিষ্ট্ৰিক্ট অফিচাৰ দুজন সোণবাহী বাইদেউ আৰু পিউটি বাইদেউ ইয়াতে আহিছিল, ইহঁতে কৈছে আপোনালোকে অলপ সহায় কৰক, তাৰমানে এপইণ্টমেণ্টৰ লং প্ৰচেছ আছে, গতিকে আশা নাই। আৰু অহা বছৰ মেট্ৰিক কেণ্ডিডেটবিলাকক চবকে পাছ কৰাব লাগিব সেনেকৈ কোৱাৰ কাৰণে আমি মই নিজে মানে হেণ্ডিকেপ নিচিনা লাঠি লৈ ঘূৰি আহিছোঁ স্কুললৈ। আৰু মোৰ এতিয়া বয়স 75 চলি আছে, মোৰ টিচিঙত সেনেকৈ মানে কৰিব শক্তি নাই, তথাপি মই ইণ্টাৰেষ্ট থকা কাৰণে ষ্টুডেণ্টৰ মুখখন চাই স্কুলত আহি পাওঁ। বকুৰ পৰা মণিমালা ডেকাৰ ৰিপৰ্ট, টাইম 8।